নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। দেওধৰ ট্ৰফী 2023 চলি আছে আৰু তাত ইষ্ট জোন টীমৰ হৈ খেলি আছে অসমৰ ৰিয়ান পৰাগে। ইষ্ট জোন টীমে আজি নৰ্থ জোন টীমক এখন গুৰুত্বপূৰ্ণ খেলত হৰুৱাই য'ত নেকি ৰিয়ান পৰাগে উৎকৃষ্ট প্ৰদৰ্শন দিয়া দেখিবলৈ পোৱা যায়। বেটেৰে সৈতে বিধ্বংসী প্ৰদৰ্শন কৰাৰ লগতে তেখেতে বলিঙেৰে সৈতেও স্পিনৰ ভেলকি বাজি দেখুওৱা দেখিবলৈ পোৱা গ'ল আৰু ইয়াকে লৈ পেলাই বৰ্তমান সময়ত সকলোৱে প্ৰশংসা কৰিছে ৰিয়ান পৰাগৰ। ৰিয়ান পৰাগৰ ইষ্ট জোন টীমটোৰ কেপ্টেইন হৈছে সৌৰভ তিৱাৰী। আৰু কোন কোন আছে চাওক, টীমটোত শ্বাহবাজ আহমেদ আছে, লগতে আকাশদ্বীপ আছে, মুখতাৰ হুছেইন অসমৰ, আৰু যদি আপোনালোকে চাই বিৰাট সিং আছে। গতিকে যথেষ্ট কেইজন চিনাকি খেলুৱৈ ইয়াত দেখিবলৈ পোৱা গৈছে, যিয়ে নেকি আগতে IPLৰ দৰে ষ্টেজত আপোনালোকে দেখিছিলে খেলা। ঠিক সেইদৰে যিটো প্ৰতিদ্বন্দ্বী টীম নৰ্থ জোন আছিলে তাত কোন কোন আছে চাওক। নীতিশ ৰাণা তাৰ কেপ্টেইন আছিলে, অভিষেক শৰ্মা তাত আছিলে, প্ৰভচিমৰণ সিং, মনদীপ সিং, গতিকে যথেষ্টখিনি চিনি পোৱা নাম তাত আছিলে, শক্তিশালী নাম আছিলে, ঋষি ধৱন আছিলে, ময়ংক মাৰ্কণ্ডে আছিলে, ময়ংক ডাগৰ আছিলে, আৰু লগতে আপোনালোকে দেখিছে সন্দীপ শৰ্মাৰ দৰে প্লেয়াৰ আছিলে। গতিকে যিটো নৰ্থ জোনৰ টীম সেইটো বেছি শক্তিশালী আছিল বুলি এই ক্ষেত্ৰত আমি ক'ব লাগিব, যিহেতু বেছি তেওঁলোকৰ অভিজ্ঞতা আছিল। খেলখনৰ কথা ক'বলৈ গ'লে ৰিয়ান পৰাগ থকা যিটো টীম ইষ্ট জোন সেইটোৱে প্ৰথমতে বেটিং কৰিছিলে আৰু প্ৰথম ইমান ষ্টাৰ্ট ভাল হোৱা নাছিলে। আপোনালোকে চাওক, ইশ্বৰণ 10 আৰু 11 যি দুজন অপেনাৰ আছিলে 10-11 আউট হৈ গৈছিলে। বিৰাট সিঙে 2 আৰু শুভ্ৰাংশু সেনাপতি 13, লগতে সৌৰভ তিৱাৰী অধিনায়ক 16 ৰাণ কৰি আউট হৈ গৈছিলে। গতিকে অতি সোনকালে আউট হৈ গৈছিলে 5 বেটাৰ। আৰু তেনে ক্ষেত্ৰত ৰিয়ান পৰাগে কুমাৰ কোচাগ্ৰহৰ সৈতে মিলি, যিজন উইকেট কিপাৰ আছিলে সেইজনৰ সৈতে মিলি ডাঙৰ পাৰ্টনাৰশ্বিপ কৰা দেখিবলৈ পোৱা গৈছিলে। ৰিয়ান পৰাগে সৰ্বমুঠ 131 ৰাণ কৰিছিলে 102 বলত, 5-4 আৰু 11 গগনচুম্বী ছিক্সাৰৰ সহায়ত। গতিকে এটা যথেষ্ট বিধ্বংসী ইনিংছ 11-6 মাৰিছে তেখেতে। আৰু আপোনালোকে যদি ক'বলৈ যায় এই যিটো ইনিংছ আছিলে ৰিয়ান পৰাগৰ, তেওঁৰ লগত লগ দিছিলে কুমাৰ কোচাগ্ৰহ, তেখেতে 98 ৰাণ কৰে। আৰু এই দুয়োজনৰ বলতেই ইষ্ট জোনৰ টীমটোৱে নৰ্থ জোনক 338 ৰাণৰ এটা বিশাল পাহাৰ সদৃশ স্ক'ৰ টাৰ্গেট দিবলৈ সক্ষম হয়। আৰু ইয়াৰ প্ৰত্যুত্তৰত যিটো নৰ্থ জোনৰ টীম আছিলে সেইটো 249 ৰাণত অল আউট হৈ পৰে। গতিকে সৰ্বাধিক ৰাণ তেওঁলোকৰ দেখিছে 50 ৰাণ মনদীপ সিং, অভিষেক শৰ্মা 44, ৰাণায়ে 40, গতিকে ৰহিল নাই 41, এনেকুৱা ধৰণৰ ৰাণ কৰিছিল, ইমান বিশেষ কৰিব পৰা নাছিল। আৰু উইকেটৰ যদি কথা ক'বলৈ যায় আপোনালোকে চাওক, ৰিয়ান পৰাগে 4, শ্বাহবাজে 3 আৰু মুখতাৰ হুছেইনেও এটা উইকেট দখল কৰিবলৈ সক্ষম হৈছিলে। গতিকে যদিহে আপোনালোকে ইয়াৰ নেক্সট খেলখন চাব বিচাৰে, 30 তাৰিখে ইষ্ট জোনৰ খেল আছে ছাউথ জোনৰ লগত, ঠিক সেইদৰে তাৰ পাছৰ এখন খেল ইষ্ট জোনৰ আছে ৱেষ্ট জোনৰ লগত, আৰু এইখন আছে 1 আগষ্ট তাৰিখে। গতিকে ভাল লাগিলে ৰিয়ান পৰাগে ইমান এটা সুন্দৰ প্ৰদৰ্শন আগবঢ়ালে, অলৰাউণ্ড প্ৰদৰ্শন আগবঢ়ালে টীমটোক জয়ী কৰোৱাৰ ক্ষেত্ৰত। গতিকে ই নিশ্চিতভাৱে তেখেতৰ কনফিডেঞ্চ বুষ্ট কৰিব আগলৈ যোৱাৰ ক্ষেত্ৰত। IPLত ভাল খেলিব নোৱাৰিলেও তেখেতে যে অসমৰ হৈ বা বিভিন্ন ধৰণৰ ফাৰ্ষ্ট ক্লাছ চাৰ্কিটত ভাল প্ৰদৰ্শন কৰি আছে তাৰ কোনো সন্দেহ নাই। এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।